হেল্ল' এভৰিৱান, আজি মই নতুন ৰেচিপি এটা লৈ আহিলোঁ আৰু সেইটো হৈছে কাজু বৰফিৰ ৰেচিপি। মই একেবাৰে সহজভাৱে বনাইছোঁ আৰু কম খৰচতেই মই ঘৰতে বহুতখিনি কাজু বৰফি বনাইছোঁ আৰু কেনেধৰণে বনালোঁ চাবলৈ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু আপোনালোকে যদিহে এই চেনেলটো নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে লাইক আৰু কমেণ্ট এটাও কৰি দিব। এতিয়া কাজু বৰফি বনাবলৈ মই কি কি ব্যৱহাৰ কৰিলোঁ চাই লওঁ আহকচোন। ইয়াতে মই 200 গ্ৰাম কাজু লৈছোঁ আৰু লগতে প্ৰায় 100 পৰা 120 গ্ৰাম চেনি লৈছোঁ। চেনিখিনি আপুনি জোখমতে ল'ব। এটা কাপত আধা কাপ বা আধা কাপতকৈ অকণমান বেছি ল'ব পাৰে। বেছি মিঠা খালে অকণমান বেছি ল'ব পাৰে আৰু কম মিঠা খালে আপুনি অকণমান কমাই দিলেও কথা নাই। কাজুখিনি গুড়ি কৰিবৰ বাবে মই মিক্সিত একেবাৰে সৰু জাৰটো লৈছোঁ আৰু তাত মই 2টা ইলাচি দি দিছোঁ। আপুনি যদি ইলাচি ভাল নাপায় নিদিলেও কথা নাই। আৰু এতিয়া ভালদৰে ঢাকনিখন লগাই মই মিক্সিটো চলাই দি দিম। আৰু কাজু যেতিয়া আপুনি গুড়ি কৰিব এটা কথা মন কৰিব, মিক্সিটো একেবাৰে আপুনি ফুল স্পীডত চলাই নিদিব, নহ'লে কাজুৱে তাৰ তেলটো এৰি দিব আৰু আপোনাৰ কাজুখিনি গুড়ি ভালদৰে নহ'ব আৰু আঠা আঠা হৈ যাব। আপুনি মিক্সি পালছ বাটনটো প্ৰেছ কৰিব পাৰে, নাইবা মই ভিডিঅ'ত দেখুৱাৰ দৰে 1 পৰা 2 ছেকেণ্ডমান মিক্সিৰ 1 নম্বৰ বাটনটো প্ৰেছ কৰিব আৰু লগে লগে বন্ধ কৰি দি দিব। এনেধৰণে 3-4 বাৰমান মই মিক্সিৰ 1 নম্বৰ বাটনটো প্ৰেছ কৰিছোঁ আৰু কাজু বাদামখিনি বৰ ধুনীয়াকৈ গুড়ি হৈ গৈছে। এয়া আপোনালোকে ভিডিঅ'ত দেখিছে। এতিয়া এইখিনি কাজু বাদাম মই এখন চালনীত দি চালি লৈ ল'ম, নাইবা আপুনি যদিহে বনাব বিচাৰে এনেধৰণেও বনাব পাৰে। চালি লৈ বনালে বেছি ধুনীয়া হয় আৰু সেইবাবে মই এখন চালনী লৈছোঁ আৰু তাত মই কাজুখিনি দি দিছোঁ আৰু ভালদৰে চালনীত মই কাজু বাদামখিনি চালি লৈছোঁ। এনেধৰণে চালিলে কাজু বাদামখিনি বৰ ধুনীয়া পাউডাৰ ফৰ্ম এটাত আহে। আৰু চালনীত যিখিনি কাজু বাদাম ৰখি যায় সেইখিনি আকৌ আপুনি এবাৰ মিক্সি জাৰত দিব পাৰে, নাইবা সেইখিনি আপুনি পিছত বেলেগ কিবা বনালে ব্যৱহাৰ কৰিব পাৰে। ভিডিঅ'ত দেখুৱাৰ দৰে মই ধুনীয়াকৈ লাহে লাহে কাজু বাদামখিনি চালি লৈছোঁ। এইখিনি প্ৰক্ৰিয়া কৰোঁতে অকণমান সময় লাগে। আৰু এতিয়া মই ইয়াৰ ভিডিঅ'ত আপোনালোকে দেখিছে গোটেইখিনি কাজু বাদাম চালি লোৱা হৈছে আৰু শেষত অকণমান কাজু বাদামৰ গুড়ি ৰখিছে, সেইখিনি মই আৰু মিক্সিত নিদিওঁ আৰু সেইখিনি মই বেলেগ কিবা বনালে ব্যৱহাৰ কৰি লওঁ। এতিয়া মোৰ কাজু বাদামৰ গুড়িখিনি ৰেডি হৈ গৈছে। গেছত এতিয়া মই এখন ফ্ৰাই পেন বহাই দিছোঁ আৰু তাত মই আধা কাপ পানী দিছোঁ। মই চেনি যিমানখিনি লৈছোঁ পানীও সিমানখিনি দিছোঁ আৰু পানীখিনি ভালদৰে উতলি অহাত তাত মই চেনিখিনি দি দিছোঁ আৰু চেনিখিনি ভালদৰে পানীত মিহলাই দি দিছোঁ। চেনিখিনি পানীত মিহলি হৈ যোৱাৰ পিছত প্ৰায় মই 3 পৰা 4 মিনিটমান সময় চেনি পানীখিনি উতলিব দিছোঁ আৰু তাৰপিছত মই তাত কাজু বাদামৰ গুড়িখিনি দি দিম আৰু গুড়িখিনি দি উঠি ভালদৰে চেনি পানীৰ সৈতে কাজু বাদামৰ গুড়িখিনি মিহলাই দি দিম। এইখিনি সময়ত গেছটো আপুনি বঢ়াই নিদিব আৰু কমত নাইবা মিডিয়াম জুইত আপুনি গেছটো ৰাখিব আৰু লগতে হেতাৰে আপুনি কাজু বাদামৰ মিশ্ৰণখিনি লৰাই থাকিব। আপুনি অকণমান সময়ৰ বাবেও এই মিশ্ৰণখিনি এৰি নিদিব, নহ'লে তলত লাগি যাব আৰু নাইবা লাম্পছ হৈ যাব। আৰু ভিডিঅ'ত দেখিছেই আপোনালোকে মই একেৰাহে হেতাৰে লৰাই আছোঁ। প্ৰায় 15 পৰা 20 মিনিটমান সময় লাগে এই কাজু বৰফিখিনি ৰেডি হৈ আহোঁতে। আপোনালোকে ভিডিঅ'ত দেখিছে মই গেছটো কমাই দিছোঁ আৰু একেৰাহে কাজু বৰফি মিশ্ৰণখিনি লৰাই আছোঁ। আৰু লাহে লাহে এই কাজু বৰফি মিশ্ৰণখিনি ডাঠ হৈ আহিবলৈ ধৰিছে। ডাঠ হৈ অহাৰ লগে লগে এই কাজু বৰফি মিশ্ৰণখিনি একগোট হ'ব আৰু লাহে লাহে ফ্ৰাই পেনখনৰ পৰা এৰি দিব। এই আপোনালোকে ভিডিঅ'ত দেখিছে কাজু বৰফিৰ মিশ্ৰণখিনি একগোট খাইছে আৰু কেৰাহীখনৰ পৰা লাহে লাহে এৰি দিব ষ্টাৰ্ট দিছে। এইখিনি সময়তে মই গেছটো বন্ধ কৰি দিম আৰু গেছটো বন্ধ কৰি উঠি ফ্ৰাই পেনখনতে মই প্ৰায় 1 পৰা 2 মিনিটমান সময় কাজু বৰফিৰ মিশ্ৰণখিনি লৰাই থাকিম। এইখিনি সময়তে মই আনফালে এখন চিলিকন মেট পাৰি লৈছোঁ। আপোনালোকে বেলনা বা যিকোনো এখন থালি লৈ ল'ব পাৰে আৰু চিলিকন মেটৰ ওপৰত মই এখন বেকিং পেপাৰ লৈ লৈছোঁ আৰু বেকিং পেপাৰত মই অকণমান ঘি লগাই লৈ লৈছোঁ। আপোনালোকৰ তাত যদি বেকিং পেপাৰ নাথাকে আপোনালোকে যিকোনো প্লাষ্টিকো ব্যৱহাৰ কৰিব পাৰে, নাইবা এখন ডাঙৰ থালিত তাতে অকণমান ঘি লগাই ল'বও পাৰে আৰু প্লাষ্টিক বা বেকিং পেপাৰ হ'লে আপোনাৰ বেছি সুবিধা হয়।
এতিয়া কাজু বৰফিৰ মিশ্ৰণখিনি মই ফ্ৰাই পেনৰ পৰা এই বেকিং পেপাৰৰ ওপৰত দি দিম আৰু বেকিং পেপাৰৰ ওপৰত দি ভিডিঅ'ত দেখুৱাৰ দৰে কাজু বৰফিখিনি অকণমান সময় মঠি লৈ লওঁ। কাজু বৰফিৰ মিশ্ৰণখিনি বহুত গৰম আছে বাবে মই হাতেৰে চুব পৰা নাই আৰু সেইবাবে মই ভিডিঅ'ত দেখুৱাৰ দৰে এনেধৰণে মঠি আছোঁ। বহুত বেছি মঠিব নালাগে, অকণমান সময় মঠিলেই হৈ যায় আৰু এনেধৰণে মঠিলে আপোনাৰ ভিতৰত এয়াৰ বাবলছ থাকিলে সেই এয়াৰ বাবলছখিনিও ওলাই যায় আৰু কাজু বৰফিকেইটাও বৰ ধুনীয়া ফিনিচিং আহে। এতিয়া এই মিশ্ৰণখিনি মোৰ মঠা হৈ গৈছে আৰু ঠাণ্ডাও হ'ব ধৰিছে। এতিয়া ভিডিঅ'ত দেখুৱাৰ দৰে মই ছিলিকন মেটখনত মিশ্ৰণখিনি লৈ লৈছোঁ আৰু হাতেৰে অকণমান ৰেক্টেংগুল শ্বেপত দি দিছোঁ। আপুনি যিকোনো ধৰণৰ শ্বেপত ইয়াক বেলিব পাৰে, নাইবা ৰাউণ্ড শ্বেপতো বেলি ল'ব পাৰে, নাইবা স্কুৱেৰটো বেলিব পাৰে। মই ৰেক্টেংগুল বা দীঘলীয়া শ্বেপত ইয়াক বেলি লৈছোঁ। ভিডিঅ'ত দেখুৱাৰ দৰে চাৰিওফালৰ পৰা মই বেলি লৈছোঁ যাতে সমানে চাৰিওফালে বহলি যায়। আৰু কাজু বৰফিকেইটা কিমান ডাঠ কৰে নাইবা কিমান পাতল কৰে আপোনাৰ নিজৰ পচন্দ অনুযায়ী কৰিব পাৰে। মই বৰ বেছি ডাঠো কৰা নাই বা বৰ বেছি পাতলো কৰা নাই। কাজু বৰফিখিনি বেলি লোৱা হোৱাৰ পিছত মই ভিডিঅ'ত দেখুৱাৰ দৰে ছাইডখিনি এখন ছুৰীৰ সহায়ত কাটি লৈছোঁ। কাজু বৰফিৰ মিশ্ৰণখিনি অকণমান গৰম হৈ আছিল বাবে ছুৰীখনত আঠা লাগি ধৰিছে। আপুনি একেবাৰে ঠাণ্ডা হ'ব দিব আৰু ঠাণ্ডা হোৱাৰ পিছত কাজু বৰফিখিনি কাটিলে আঠা লাগি নধৰে আৰু ধুনীয়াকৈ তাৰ শ্বেপটো আহে। এতিয়া মই ধুনীয়াকৈ ৰেক্টেংগুল শ্বেপত বেলি লোৱা হৈ গৈছে। ছাইডৰ কাটি লোৱা মিশ্ৰণখিনি একগোট কৰিছোঁ আৰু সেইখিনিও মই বেলি লৈছোঁ আৰু ধুনীয়াকৈ স্কুৱেৰ শ্বেপ এটা দি দিছোঁ। এতিয়া মই কাজু বৰফিখিনি এখন ছুৰীৰ সহায়ত বৰফি আকাৰত কাটি লৈ ল'ম। কিমান ডাঙৰ ছাইজত কাটে সেইখিনি আপুনি জোখ কৰি ল'ব আৰু তাৰপিছত দীঘলকৈ ভিডিঅ'ত দেখুৱাৰ দৰে কাটি দিব। আপুনি স্কেল ব্যৱহাৰ কৰিব, তেতিয়াহ'লে আপোনাৰ কাটিলে ধুনীয়াকৈ দীঘলকৈ এটা লাইনতে কাটা যাব। যদিহে আপোনাৰ ছুৰীখন আঠা আঠা লাগি ধৰে তেতিয়াহ'লে আপুনি ছুৰীখনতো অকণমান ঘি লগাই ল'ব। এটা লাইন মোৰ কাটা হৈ গৈছে। এতিয়া বাকী কেইটা লাইনো মই কাটি লৈ ল'ম। মই পিজ্জা কাটাৰৰ সহায়ত কাটিলোঁ আৰু পিজ্জা কাটাৰৰ সহায়ত কাটিলে বৰ ধুনীয়া ফিনিচিং আহে। আপোনাৰ তাত পিজ্জা কাটাৰ নাথাকিলে আপুনি ছুৰী দিও কাটি ল'ব পাৰে। এতিয়া মই বৰফি শ্বেপত ধুনীয়াকৈ এফালৰ পৰা কাটি কাটি যাম। আমি দোকানৰ পৰা কাজু বৰফি কিনিলে চিলভাৰ লিফ লগোৱা থাকে। মোৰ তাত চিলভাৰ লিফ নাছিলে, যিটো আমি কেকত ব্যৱহাৰ কৰোঁ চিলভাৰ ফ্লেক্স, সেই ফ্লেক্সটোকে মই লগাই দিলোঁ। আপোনাৰ তাত যদি চিলভাৰ এই লিভছটো থাকে, স্কুৱেৰ ছাইজত ডাঙৰ ছাইজত আহে, তেতিয়াহ'লে আপুনি বৰফি শ্বেপত কাটাৰ আগতেই সেই চিলভাৰ লিফটো লগাই দিব। চিলভাৰ লিভছটো অপশ্যনেল হয়, আচলতে সেইটো ধুনীয়া দেখিবলৈ ব্যৱহাৰ কৰা হয়। চিলভাৰ লিভছ নিদিয়াকৈ আপুনি বনাব পাৰে। এতিয়া মোৰ গোটেইখিনি কাজু বৰফি কাটা হৈ গৈছে আৰু যিটো সৰু ছাইজত বেলি থৈছিলোঁ স্কুৱেৰ শ্বেপত, সেইটো মই স্কুৱেৰ শ্বেপতে কাটি দিলোঁ। এতিয়া আপুনি দেখিছে 200 গ্ৰামৰ কাজুত মই কিমানখিনি কাজু বৰফি বনালোঁ। ঘৰত বনালে কাজু বৰফি কম খৰচতে বহুতখিনি বনাব পাৰি আৰু খাবলৈও সোৱাদ লগা হয়। এতিয়া যিকেইটা কাজু বৰফিত চিলভাৰ ফ্লেক্স লগোৱা নাছিলে, মই সেইকেইটা কাজু বৰফিত চিলভাৰ ফ্লেক্স লগাই দিলোঁ আৰু এয়া চাওকচোন, দেখিবলৈ বৰ ধুনীয়া লগা হৈছে। আপোনালোকেও এনেধৰণে কাজু বৰফি বনাই চাবচোন আৰু কেনেকুৱা হয় মোক কমেণ্ট কৰি জনাব। এতিয়া এখন প্লেটত মই ধুনীয়াকৈ কাজু বৰফিকেইটা সজাই দি দিলোঁ।